Hello everyone and welcome back to my YouTube channel. Namaskar, moi Deepika aru apun hokoluke swagatam janaisu mor YouTube channel loi. Aru aji moi apunalukor usorole luaisu eta restaurant type chicken curry recipe aru etu bahut easy hoy tenhale bolok aji video tu start koru. Aru ei recipe tu banabole prothomote moi ekhon kerahi pati loisu aru kerahi khon gorom hoa pisot moi yate add korisu horiyahor tel. Tel kini dunia ko gorom hoar pisot, moi yate disu piyaz, nohoru, jolokia, apalagi tespatu diwa pare jodi ase. Tar pisot dunia ko moi kini etia bhaji lom. Piyaz kini bhaldore bhaji luar pisot moi kari lom, eta mixer grinder ot, aru ekini moi dunia ko pisi lom, eta paste banai lom. আপোনালকে ডাইরেক্ট মিক্সিত পিছিনি দিব অলপমান ঠান্ডা কৰি তাৰ পিছত মিক্সাৰ গ্রাইন্ডাৰ দিব নহলে প্ৰবলেম হ'ব পাৰে আৰু এতিয়া মই চিকেনখিনি ভালদৰে মেৰিনেট কৰি লম আৰু মেৰিনেট কৰিবলৈ মই মিক্সাৰ গ্রাইন্ডাৰত গ্রাইন্ড কৰি লোৱা এই পেষ্টখিনি ভালদৰে মিহলি কৰি লম চিকেনখিনি ভালকে মিক্স কৰি লম আৰু তাৰ পিছত মই এড কৰিম দই মই মিঠা দই ইউজ কৰিছো আপোনালকে টেঙা দই ইউজ কৰিব পাৰে তাৰ পিছত মই এড কৰিছো গৰম মছলা আৰু তাৰ পিছত মই মিট মছলা দিছো আপোনালোকে রেড চিলি জিরা পাউডার আপোনালোক নিজৰ পছন্দৰ মতে আপোনালোকে মছলা ব্লেক এড কৰিব পাৰে তাৰ পিছত মই দিছো কোৱাড অনুযায়ী নিমক আৰু এখিনি দিয়া পিছত মই ভালদৰে মিহলি কৰি লম গুটে চিকেন খিনি আৰু মিনিমাম 20 মিনিটৰ কাৰণে মই থৈ দিম চিকেন খিনি ভালদৰে মেৰিনেট হবলে আপোনালোকে মিনিমাম 20 মিনিট বা হাফ এন আৱাৰ থৈ দিব ঢাকি পেলাই তাৰ পিছতে আমি ভাজিম মানে নেক্সট প্ৰসেছত যাম আৰু এতিয়া 20 মিনিট হোৱাৰ পিছত মই ইয়াতে কেৰাহি এখনত তেল দিছো তেলখিনি গৰম হোৱাৰ পিছত মই এতিয়া চিকেন খিনি এপিছে পিছকে ভালকে দি লৈছো আৰু এখিনি এতিয়া মই ধুনীয়াকৈ ভাজি লম চিকেন খিনি ভালকৈ ভাজি লৈ হোৱাৰ পিছত আমি এখন প্লেটত এখিনি কাৰি লম ভালকৈ চিকেন খিনি ভালদৰে কাৰি লোৱাৰ পিছত মই এতিয়া হেখিনি তেলতে এড কৰিছো পিয়াজ আৰু নহৰু পেষ্ট যিটো মই আগতীয়াকৈ পিচি ৰাখিছিলোঁ আৰু এখিনি মই ভালদৰে মিহলি কৰি লম আৰু তাৰ পিছত মই ইয়াতে এড কৰিছো মিট মছলা আৰু গৰম মছলা মোৰ তাত একচুৱেলি মছলাবিলাক শেষ হৈছিলে এখানে মই ইমান দিয়া নাই তাৰ পিছত মই এড কৰিছো বাটাৰ আৰু এতিয়া মই ধুনীয়াকৈ এখিনি মিহলি কৰি লম একদম মানে পিয়াজটো পা আপোনালোকে তেলটো উলিয়াই ল'ব উলিয়াবলৈ ট্ৰাই কৰিব তেতিয়া টেষ্টি হয় চিকেনটো তাৰ পিছত মই ইয়াতে এড কৰিছো সস টমেটো সস আপোনালোকে বিলাহিও দিব পাৰে বিলাহিটো মিক্সিত পিছি ল'ব তেনেকৈও দিব পাৰে আৰু এখিনি পুৰা ধুনীয়াকৈ ভাজি লম যাতে তেলটো উলাই পৰে এইখিনি ধুনীয়াকৈ ভাজি লোৱাৰ পিছত মই এতিয়া চিকেনখিনি ইয়াতে ঢালি দিছোঁ আৰু ধুনীয়াকৈ মই গোটেইখিনি মিক্স কৰি ভালদৰে ভাজি লম মই এক্সট্ৰাকৈ আকৌ এই পেষ্টখিনিত নিমখ দিয়া নাছিলোঁ কাৰণ মই অলৰেডি চিকেনত অলপ বেছিকৈ নিমখ এড কৰিছিলোঁ আপোনালোকে যদি কমকৈ কৰে তেনেহ'লে পিছত আৰু অলপ দি ল'ব পাৰে তাৰপিছত এতিয়া মই অলপমান পানী দি দিছোঁ যাতে ভালদৰে মিহলি হৈ যায় গোটেই চিকেনখিনি এই পেষ্টটোৰ সৈতে এইখিনি ভাজি লোৱাৰ পিছত মই আৰু অলপমান পানী ইয়াতে এড কৰিছোঁ আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী পানী দিব যিমানটো হিচাপত আপোনালোকৰ গ্ৰেভি লাগে সিমানটো হিচাপতে দিব পানী আৰু এই পানীখিনি দিয়াৰ পিছত মই ভালদৰে মিহলি কৰি ঢাকন মাৰি দিম যাতে ভালদৰে উতলি আহে আৰু 5 মিনিটমান হোৱাৰ পিছত মই ঢাকনখন আঁতৰাই দিছোঁ আৰু ভালদৰে এবাৰ লৰাই লৈছোঁ দেখিছেনে কিমান ধুনীয়াকৈ উতলি গৈছে চিকেনখিনি আৰু এইটোৱে আছিল আজিৰ ৰেচিপি আপোনালোকে নিশ্চয় ট্ৰাই কৰিব হোপ ইউ গাইজ লাইক দিছ ভিডিঅ' থেংক ইউ চ' মাছ ফৰ ৱাচিং